জেলৰ পৰাই পলাল দুধৰ্ষ অপৰাধী লুঙি বিছনা চাদৰেৰে প্ৰস্তুত কৰিলে ৰছী মৰিগাঁও জিলা কাৰাগাৰত নিৰাপত্তাৰ ফুপুলা ছবি এইখন মৰিগাঁওৰ জিলা কাৰাগাৰ কাৰাগাৰৰ ওখ দেৱালত ওলমি আছে হাতেৰে প্ৰস্তুত কৰা এইডাল ৰছী ইয়াত কি নাই আছে লুঙিৰ টুকুৰা বিছনা চাদৰৰ টুকুৰা চাৰ্টৰ টুকুৰা কম্বলৰ টুকুৰা সেই জোৰা লগাই দেৱালৰ ইপাৰৰ পৰা সিপাৰলৈ যাব পৰাকৈ ৰছী প্ৰস্তুত কৰিলে কয়দীয়ে তাৰ পাছতে এটা এটাকৈ পাঁচটা কয়দীৰ পলায়ন সৰু সুৰা অপৰাধী নহয় পক্সোৰ অধীনত জেলত আছিল পাঁচটা কয়দী পলায়ন তেজপুৰ মিছামাৰীৰ জিয়াউল ইছলামৰ মৈৰাবাৰীৰ মফিদুল ইছলাম লাহৰীঘাটৰ ছাইফুদ্দিন নুৰ ইছলাম আব্দুল ৰছিদৰো পলায়ন নিশা বাৰ বজাৰ পৰা দুই বজাৰ ভিতৰত সংঘটিত এই ঘটনাক লৈ হাহাকাৰ লাগিল কাৰাগাৰ কৰ্তৃপক্ষৰ লগে লগে খবৰ দিলে আৰক্ষীক মৰিগাঁৱৰ আৰক্ষী অধীক্ষক আৰু সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া উপস্থিত হলগৈ জিলা কাৰাগাৰত তন্ন তন্নকৈ পৰীক্ষা কৰিলে সকলো চোৰ গ'লে বুদ্ধি বৰষুণ গ'লে জাপিৰ দৰেই কথাবোৰ নাক কাটি যোৱাৰ পাছত আৰু এইবোৰ কিন্তু কেনেকৈ পলাল কৈদী পাৰিলে কেনেকৈ নিয়ম অনুসৰি কাৰাগাৰৰ চাৰিওপিনে থকা চেণ্ট্ৰিক পষ্টত পহৰা দিব লাগে নিৰাপত্তাৰক্ষী আৰক্ষীয়ে কিন্তু মৰিগাঁও জিলা কাৰাগাৰৰ সেই চেণ্ট্ৰিক পষ্টৰ অৱস্থা জৰাজীৰ্ণ কোনোবা উঠিলেই তললৈ সৰি পৰাৰ ভয় সেয়ে ব্যৱস্থা কৰা হৈছিল কাৰাগাৰৰ চৌদিশে খোজকাঢ়ি টহল দিব নিৰাপত্তাৰক্ষীয়ে কিন্তু পূজাৰ বতৰ সেয়াও নাই নিৰাপত্তাৰ সুৰুঙালৈ পলায়ন কৰিলে পাছ কয়দীয়ে এতিয়া আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কিন্তু শংকিত মৰিগাঁওবাসী পক্সো আইনৰ অধীনত বিচাৰাধীন কয়দী পলাইছে আকৌ যদি কিবা ঘটে তাৰ দায়িত্ব কোনে ল'ব মৰিগাঁৱৰ পৰা বিকাশ ডেকা NKTV+